আজি ৰাষ্ট্ৰীয় কৃষি মেলাৰ দ্বিতীয়টো দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ বোকাঘাট ৰাজহুৱা খেলপথাৰত প্ৰথমতে মোৰ লগত ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম মোৰ লগত অমিত আছে যে বৰ্তমান যথেষ্ট ইয়াত দেখা পোৱা গৈছিল যে চাৰিশখন বিপণী ইতিমধ্যে সজাই পৰাই তোলা হৈছিল আৰু অসমৰ যি কৃষি খণ্ডক সেই কৃষিখণ্ডক আগুৱাই নিয়াৰ কাৰণে কৃষি বিভাগে অসমৰ যি কৃষি বিভাগ আছে তেওঁলোকে এটা বিশেষ পদক্ষেপ হাতত লোৱা পৰিলক্ষিত হৈছিল তিনিদিন তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াত ৰাষ্ট্ৰীয় কৃষি মেলাৰ তেওঁলোকে আয়োজন কৰিছিল আৰু ইতিমধ্যে যথেষ্ট গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ যি বোকাঘাটৰ ৰাজহুৱা খেলপথাৰ আছে সেই খেলপথাৰখন আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে আৰু দেখা পোৱা গৈছে যে বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আচলতে ইয়াত লোকসকল আহি উপস্থিত হৈছে আৰু বিপণীসমূহ যদি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ মোৰ লগত অমিত আছে যে আটক ধুনীয়াকৈ যিসমূহ বিপণী আছে বিভিন্ন ধৰণৰ আচলতে যি উদ্যান শস্যসমূহৰ উদ্যান শস্যসমূহ আছে সেই উদ্যান শস্যসমূহ ইয়াত বিক্ৰী কৰা হৈছে বা প্ৰদৰ্শনীৰ কাৰণে বিভিন্ন প্ৰান্তৰ পৰা লৈ অহা হৈছে মোৰ লগত আমাৰ ইয়াৰ সংবাদদাতা পপী আছে পপিক মই দিছোঁ যে কেনেধৰণে আচলতে ইয়াত ক'ৰ ক'ৰ আহিছে বা আপুনি কি পাইছে সবিশেষ কি জনাব

ভালে চলি আছে আপোনাৰ বিক্ৰী পাতা হৈছে আৰু মানুহে চাইছে ভাল লাগিছে মানুহৰ পচন্দ লাগিছে বস্তুবিলাক আমি ইতিমধ্যে কথা পাতিলো আচলতে কেনেকুৱা ধৰণৰ গ্ৰাহকৰ ভিৰ দাদা কেনেকুৱা ধৰণৰ পাইছে কি পাইছে ভাল আগতে ভালে আছে বিক্ৰী পাৰ্তা যেনে আমাৰ যিখিনি গ্ৰাহকে আহিছে ধৰক লৈছেও কিছুমানে কিছুমানে চাইছেও এনেকুৱা ধৰণৰ আৰু যাৰ যিটো সুবিধা হৈছে লৈছে আৰু আৰু কিছুমাত্ৰাতো দাম বহুতো আছে কম দাম কিমানৰ পৰা পাইছে দামো আছে আঠশ নশ হাজাৰৰ পৰাই আছে এনেকুৱা বস্তু দাম আছে চবেইতো এইটো ল'ব নোৱাৰে যাৰ যেনেকুৱা মিলিছে তেনেকুৱা লৈছে আৰু কি বস্তু পোৱা গৈছে ইয়াত আৰু সামগ্ৰী মানে গছ গছনিৰো আটাইখিনি আছে মানে ফলৰ পৰাই মানে ফ্ৰুট চুট পাই গোটেইখিনি বস্তুৱে আছে ইয়াতে চব জৈৱিক দেখুৱাইছোঁ আমি আচলতে বিভিন্ন ধৰণৰ ফুল ইয়াত দেখা পোৱা গৈছে যে সকলোবিলাক ফুলেই আচলতে ইয়াত বিভিন্ন মই কৈছোঁ যে বহুকেইবিধ ফুল ইতিমধ্যে তেওঁলোকে ইয়াত লৈছে আৰু দেখা পোৱা গৈছিল যে কালি কৃষিমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰি কৈছে যে অসমৰ যি কৃষি খণ্ড আছে সেই কৃষিখণ্ডক বাহিৰৰ যিসমূহ দেশ আছে সেই বাহিৰৰ দেশসমূহৰ লগত সমানে ফেৰ মাৰিব পৰাকৈ তেওঁলোকে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যাৰ বাবে তিনিদিনীয়াকৈ ইয়াত যি ৰাষ্ট্ৰীয় কৃষি মেলা সেই কৃষি মেলা আয়োজন কৰা হৈছে মোৰ লগত বিপণীৰ কিছু লোক আছে আমি কথা পেলাই চেষ্টা কৰিম গ্ৰাহকৰ কেনেকুৱা পাইছে ভিৰ আৰু দাম বা বিক্ৰী কেনেকুৱা বিক্ৰীটো আচলতে মানে অলপ চলপ হৈছে আৰু হ'লেও আমাৰতো হেৰি হৰ্টিকালচাৰ ৰেজিষ্ট্ৰেশ্যন নাৰ্চাৰী আমি হেৰি নগাঁৱৰ পৰা আহিছোঁ নগাঁও কলিয়াবৰ পৰা ননতলী নাৰ্চাৰী মানে মোটামুটি হৈ আছে আৰু অলপ চলপ চেল আমাৰ হেৰি মালৰ বহুত ভেৰাইটিচ আনিছোঁ কিন্তু আজি চেল ভাল হ'ব লাগে এটা আশা কৰিছোঁ আৰু দাম দাম কেনেকুৱা দাম আপোনাৰ নাৰ্জীটো বিছ টকা দিছোঁ থৌজা এইটো হ'ল থৌজা এইটো আপোনাৰ ওৱান ফিফটিত দিছো এৰিলিয়া আছে এইটো আপোনাৰ সৰুটো পঞ্চাছ টকাত দিছো এইটো কেমিলিয়া এইট হাণ্ড্ৰেড আৰু বেলেগ বেলেগ বহুত ভেৰাইটিজ আছে গোলাপৰ ভিতৰত তিনি চাৰিটা কোৱালিটি আছে বাইদেউ ক'ৰ পৰা আহিছে আৰু কি কি কিনিলে আমি নুমলীগাঁৱৰ পৰা আহিছো কি কি কিনিলেহে কি কিনিম বুলি ভাবিছো এতিয়া গোলাপৰ হেৰি গেণ্ডা ল'ম বাইদেউ আহিছে কি কি কিনিছে অ আমি কমাগ চাবলৈ লৈছো আহি পাইছোহিম বুলি ভাবিছে বস্তু পাইছে দাম ফুলৰ এয়া চল্লিছ টকা কৈছে এটা টাইমত আৰু জলকীয়া দহ টকা কৈছে তেনেকৈ পাঁচটা বিকিনিম বুলি ভাবিছোঁ আগতে এনেকুৱা ধৰণৰ পতা নাই প্ৰথমবাৰ পাতিছে বুলি ক'ব পাৰি বোকাঘাটত গতিকে কেনেকুৱা পাইছে বা আহি কেনেকুৱা লাগিছে ভাল লাগিছে আমি গেটেদি অলপ সোমাই আহিয়ে সোমাই আহিছে আৰু গোটেইখন পৰিৱেশখন চাওঁ আৰু কেনেকুৱা ইয়াত কিনিম ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি দেখুৱালোঁ আচলতে ক'ব লাগিব যে ইতিমধ্যে যে কৃষিখণ্ডক আগুৱাই নিয়াৰ ক্ষেত্ৰত আৰু কালিতকৈ কালি যিহেতু বতৰে কিছু বিধি পথালি দিছিলে কিন্তু তাৰ তুলনাত আজি যিহেতু বতৰ ফৰকাল হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে বা দাঁতি কাষৰে যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহৰ পৰা আহিছে দাদা কেনেকুৱা পাইছে দৰ্শকৰ সঁহাৰি কেনেকুৱা পাইছে বা গ্ৰাহকৰ সঁহাৰি কেনেকুৱা পাইছে ভাল পাইছোঁ ভাল পাইছোঁ কোনো হেৰি অসুবিধা হোৱা নাই আমি এতিয়া অফিচৰ ফালৰ পৰা আহিছোঁ চেণ্ট্ৰেল গভমেণ্টৰ অফিচৰ পৰা ফাৰ্ম মেচিনী ট্ৰেইনিং এণ্ড টেষ্টিং ইনষ্টিটিউট পৰা আহিছোঁ সেই এতিয়া তেওঁলোককো বুজাবলৈ আহিছোঁ আমি যে কি কামত আহিছোঁ তেওঁলোকক আমাৰ তাত ট্ৰেইনিং চেণ্টাৰ সেই ট্ৰেইনিং চেণ্টাৰটো যে কেনেকৈ কৰিব লাগে কি কৰিব লাগে কি নাই সেইখিনি ধুনীয়াকৈ বুজাই দি আছোঁ ট্ৰেইনিং দিয়া হ'ব আমাৰ তাত আপোনাৰ কি হয় নৰ্থ ইষ্ট ৰিজনৰ ভিতৰত দিছে আনখন ৰাজ্যৰ ভিতৰত এটা অফিচ দিছে সেই অফিচটো আপোনাৰ ধৰা বিশ্বনাথ চাৰিআলিত আছে এনেই ইণ্ডিয়াৰ ভিতৰত চাৰিটা ইনষ্টিটিউট আছে এটা আছে অন্ধ্ৰপ্ৰদেশত এটা আছে মধ্য প্ৰদেশত এটা আছে হিচাৰত এই তিনিটাৰ ভিতৰত আমাৰ ইয়াত আনখন ৰাজ্যৰ ভিতৰত আপোনাৰ এইটো দিছে ছিকিমৰ সৈতে লগ লাগি পেলাই তাৰপিছত সেই ল'ৰা ছোৱালীবিলাক আহি পেলাই ট্ৰেইনিং কৰে এই খেতিয়কৰ কিষাণ ল'ৰা ছোৱালীবিলাকক তাৰমানে যিবিলাক খেতিয়কৰ ল'ৰা ছোৱালী তেওঁলোকক দিছে তাৰমানে এই তেওঁলোকে তাৰমানে কি কৰিব পাৰিব সেই তাত ডাইভিং ধুনীয়াকৈ শিকিব পাৰিব আমাৰ তাত ডাইভিং শিকায় ট্ৰেক্টৰ পাৱাৰ টিলাৰ আৰু সৰু সৰু যিবিলাক মেচিনেৰি আছে সেই গোটেই মেচিনেৰিবিলাকত ডাইভিং খোলা খেলা কৰিবলৈ শিকায় আৰু ড্ৰাইভিংখিনিও ধুনীয়াকৈ শিকায় সেই ডাইভিংখিনি আপোনাৰ কৰিবলৈ যাওঁতে আপোনাৰ আমাৰ তাত কোৱালিফিকেশ্যন হ'লেও হ'ব নহ'লেও একো অসুবিধা নাই তাৰমানে সেই ডাইভিঙৰ কাৰণে আপোনাক শিক্ষান্তক আগুৱাই নিয়াৰ কাৰণে আপোনালোকে এটা প্ৰচেষ্টা সেইটো চেষ্টাৰ কাৰণেতো বঢ়াইছে না অফিচটো আপোনাৰ তাৰ কৃষক ৰাইজৰ কাৰণে সুবিধাৰ কাৰণেই বঢ়াইছে যে তাৰ তাত গৈ পেলাই ট্ৰেইনিংটো লওক লৈ পেলাই এতিয়া ট্ৰেক্টৰ এখন ল'লে লোৱাৰ পাছত তেওঁটোতো হেৰি কৰিব লাগিব তেওঁ চলাবলৈ জানিব লাগিব তাক মেইনটেনেঞ্চ কৰিব জানিব লাগিব সেই হেৰিখিনি আমাক আইডিয়াটো দিয়ে তাৰমানে তাত ধুনীয়াকৈ কৰিছোঁ আৰু আমি দেখুৱাইছোঁ যে যথেষ্ট ইতিমধ্যে ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু বিপণীসমূহ দেখিছে বিভিন্ন ৰঙৰ আচলতে ফুলসমূহ ইয়াত পোৱা গৈছে বা বিভিন্ন ৰঙৰ যিসমূহ শস্যৰ বীজ সেই বীজসমূহো পোৱা গৈছে ইতিমধ্যে পুলিসমূহ পোৱা গৈছে গতিকে দেখা পোৱা গৈছিল যে কালি যিহেতু বতৰে কিছু বাধা বিঘিনি ঘটোৱালে বা কালি যেনেধৰণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছিল কিন্তু আজি যিহেতু বতৰ ফৰকাল হৈছে ক্ৰমান্বয়ে আচলতে পুৱাৰ ভাগৰ পৰা বৰ্তমান সময়লৈকে যথেষ্ট গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব যে ইয়াতে কিছু সময়ৰ পাছত আছে যে স্বাস্থ্য তথা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত বহি ৰাজহুৱা যি সভা আছে সেই সভাখনত তেওঁ ভাষণ ৰাখিব গতিকে দেখা পোৱা যাব এটা গুৰুত্বপূৰ্ণ দিন হ'ব আৰু কৃষিখণ্ডক আগুৱাই নিয়াৰ কাৰণে অসমৰ যি কৃষি বিভাগ সেই কৃষি বিভাগে এক গুৰুত্বপূৰ্ণ পদক্ষেপ হাতত লৈছে আৰু এনেধৰণে বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আচলতে যিসমূহ উদ্যান শস্যৰ যিসমূহ বিপণী আছে সেই বিপণীসমূহে এই যি প্ৰদশনীয়ে হওক বা এই যি মেলা হওক এই মেলাত অংশ লোৱা পৰিলক্ষিত হৈছে